নমস্কাৰ মই মজিদ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল বলগতে চাওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে মুখ্যমন্ত্ৰী সদনৰ ৰজা নহয়। বিধানসভাৰ মজিয়াত এই মন্তব্য শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈৰ। অসম বিধানসভাৰ বাজেট অধিৱেশন আৰম্ভৰ পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিধানসভাত নিৰ্দলীয় বিধায়কে মাত্ৰ 2 মিনিট ভাষণ দিব পাৰিব বুলি উল্লেখ কৰিছিল। মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ বিপৰীতে প্ৰত্যাহ্বান জনাইছিল শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। অখিল গগৈয়ে উল্লেখ কৰিছিল যে বিধানসভাৰ নীতি নিয়ম মতে চলিব, মুখ্যমন্ত্ৰীৰ মতে নহয়। তাৰে যেন প্ৰত্যুত্তৰ দিলে মঙলবাৰে অসম বিধানসভাৰ মজিয়াত। অখিল গগৈয়ে শিৱসাগৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঘোষণাৰ বাবে বিশেষ প্ৰস্তাৱ আগবঢ়াইছিল সদনত। শিৱসাগৰত আছে সৰ্বমুঠ 551টা কীৰ্তিচিহ্ন, লগতে সাংস্কৃতিক সমল। এইবোৰ সংৰক্ষণ আৰু পৰ্যটনস্থলৰূপে গঢ়াৰ লক্ষ্যৰে সদনত দীঘলীয়া ভাষণ দিলে অখিল গগৈয়ে। দিলে কিদৰে সমষ্টিটো আগবঢ়াই নিব পাৰি তাৰ পৰামৰ্শ। অৱশ্যে বিধায়কগৰাকীয়ে আগবঢ়োৱা প্ৰস্তাৱ সন্দৰ্ভত প্ৰথমে কোনো প্ৰতিশ্ৰুতিমূলক মন্তব্য নিদিলে বিভাগীয় মন্ত্ৰী বিমল বৰাই। যদি শিৱসাগৰৰ সামগ্ৰিক উন্নয়নৰ বাবে 100 কোটি টকা দিয়াৰ কথা উল্লেখ কৰে বিভাগীয় মন্ত্ৰীয়ে। মন্ত্ৰীৰ এনে মন্তব্যৰ পাছতে অখিল গগৈৰ অধ্যক্ষলৈ প্ৰশ্ন, এই কথা ৰেকৰ্ড হ'বনে? অধ্যক্ষৰ উত্তৰ, এয়া বিধানসভাত লিখিত হ'ল। এনেদৰে দীৰ্ঘ সময় সদনত কৰা মন্তব্যৰ পাছত অখিলৰ মত, মুখ্যমন্ত্ৰী সদনৰ ৰজা নহয়, মাত্ৰ 2 মিনিট ভাষণ দিব পাৰিম বুলি উল্লেখ কৰিছিল মুখ্যমন্ত্ৰীয়ে। তাৰ বিপৰীতে মই 10 মিনিট নিজ সমষ্টিৰ হকে ভাষণ প্ৰদান কৰিলোঁ। বন্ধুসকল তাৰ পিছৰ খবৰটি হৈছে অসমত 2016 চনৰ পৰাই খালী হৈ আছে 1,07,149টা পদ। বিগত 5 বছৰত নহল নিযুক্তি। ৰাজ্যৰ অন্যতম বৃহৎ সমস্যাটোৱে হৈছে নিবনুৱা সমস্যা। প্ৰত্যেকখন চৰকাৰে এই ভয়ংকৰ সমস্যাটো সমাধানৰ প্ৰতিশ্ৰুতি দিয়ে যদিও এই সমস্যা হৈয়ে থাকে। এইবাৰো চৰকাৰে 1 বছৰত 1 লাখ নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিছে। পিছে এই খালী পদবোৰত নিযুক্তিৰ বিপৰীতে পদবোৰ হ'ব নেকি বিলুপ্ত? এই আশংকা কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। আপুনি জানি আচৰিত হ'ব যে অসম চৰকাৰৰ বিভিন্ন বিভাগত খালী হৈ আছে মুঠ 1,07,149টা বিষয়া কৰ্মচাৰীৰ পদ। 2016 চনৰ পৰা বৰ্তমানলৈকে ৰাজ্যৰ 50টা বিভাগত খালী হৈ আছে এই লক্ষাধিক সংখ্যাৰ পদ। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই আশংকা প্ৰকাশ কৰে যে এই খালী পদসমূহ বিলুপ্তি ঘটিব নেকি? কিয়নো 5 বছৰ ধৰি কোনো চৰকাৰী পদ খালী হৈ থাকিলে এক বিশেষ আইনযোগে পদসমূহ অপ্ৰয়োজন বুলি বিলুপ্তি ঘটাব পাৰি। 2016 চনৰ পৰা বৰ্তমানলৈকে অকল শিক্ষা বিভাগতে সৰ্বাধিক 50,465টা পদ খালী হৈ আছে। একেদৰে গৃহ আৰু ৰাজনৈতিক বিভাগত খালী হৈ আছে 20,248টা পদ। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগত খালী হৈ আছে 9,353টা পদ। পৰিৱেশ আৰু বন বিভাগত খালী হৈ আছে 2,918টা পদ। আৰু জলসিঞ্চন বিভাগত খালী হৈ আছে 2,253টা পদ। লোক নিৰ্মাণ বিভাগত খালী হৈ আছে 1,308টা পদ। একেদৰে ৰাজহ আৰু দুৰ্যোগ প্ৰশমন বিভাগত খালী হৈ আছে 1,139টা পদ। গুৱাহাটী উন্নয়ন বিভাগত খালী হৈ আছে 1,092টা পদ। জনস্বাস্থ্য কাৰিকৰী বিভাগত খালী হৈ আছে 1,005টা পদ। পৰিবহণ বিভাগত খালী হৈ আছে 1,001টা পদ। মন কৰিবলগীয়া কথা হ'ল এই সময়ছোৱাত শিক্ষা, লোক নিৰ্মাণ, স্বাস্থ্য আদি বিভাগৰ দায়িত্বত আছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। দেৱব্ৰত শইকীয়াই এই প্ৰসংগত ক'লে যে সেই সময়ত তেওঁ বিত্তমন্ত্ৰীৰ দায়িত্বত আছিল। ৰাজকোষৰ সৈতে তলি উদং আছিল, যাৰ বাবে পদসমূহ পূৰণ কৰাত অসমৰ্থ হ'ল। দেৱব্ৰত শইকীয়াৰ দাবী, চৰকাৰে শীঘ্ৰেই পূৰণ কৰক খালী পদসমূহ। অৱশ্যে বৰ্তমানৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কয় যে খালী পদসমূহৰ ক্ষেত্ৰত কেবিনেটে সিদ্ধান্ত লৈছে। খালী পদ পূৰণৰ লগতে নতুন পদ সৃষ্টিৰ ক্ষেত্ৰত সূক্ষ্মভাৱে পৰ্যালোচনা কৰা হ'ব। অপ্ৰয়োজনীয় খালী পদ পূৰণৰ সলনি নতুন পদ সৃষ্টিত অধিক গুৰুত্ব দিব চৰকাৰে। বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটো জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল তাৰপিছত খবৰটি হৈছে অসমত বৃদ্ধি পাই আছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 2,169গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী COVID-19ত। অসমত বিগত 24 ঘণ্টাত 1,24,381গৰাকী লোকৰ ক'ভিড টেষ্ট সম্পন্ন কৰা হৈছিল। আৰু ইয়াৰে ভিতৰত 2,169গৰাকী লোকৰ দেহত COVID-19 পজিটিভ ধৰা পৰে। আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 23গৰাকী লোকৰ মৃত্যু হৈছে। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে
কেতিয়া প্ৰকাশ পাব মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ ফলাফল জনালে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে। কোভিড সৃষ্ট পৰিস্থিতিৰ বাবে বাতিল হোৱা হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল অহা 31 জুলাইৰ পূৰ্বে ঘোষণা কৰিব। আজি ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে সংবাদ মাধ্যমৰ আগত এই কথা ঘোষণা কৰে। ফলাফল সন্দৰ্ভত সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত পেগুৱে কয় যে 31 জুলাইৰ পূৰ্বে ঘোষণা কৰা হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ফলাফল। ফলাফল সন্দৰ্ভত আমাৰ সকলো কাম সুকলমে হৈ আছে। পেগুৱে লগতে প্ৰত্যেক জিলা মহকুমা আদিত সঠিক ৰূপত নম্বৰ মূল্যায়নৰ কামবোৰ আগবাঢ়ি আছে বুলিও উল্লেখ কৰে। উল্লেখযোগ্য যে পৰীক্ষা অনুষ্ঠিত হোৱা নোহোৱা কেন্দ্ৰ কৰি সৃষ্টি হোৱা তীব্ৰ বিতৰ্কৰ পিছত যোৱা 18 জুনত পৰীক্ষা অনুষ্ঠিত নকৰাৰ সিদ্ধান্ত লৈছিল ৰাজ্য চৰকাৰে। পৰীক্ষা বাতিল কৰি শিক্ষাৰ্থীসকলৰ ফলাফল কিয়াৰহিত প্ৰকাশ কৰিব তাক লৈ চৰকাৰে গঠন কৰি দিছিল দুখন উচ্চস্তৰীয় সমিতি। এই সমিতি দুখনে বিভিন্ন দিশ পৰ্যালোচনা কৰি শিক্ষামন্ত্ৰীক দাখিল কৰিছিল প্ৰতিবেদন আৰু এই প্ৰতিবেদনৰ ভিত্তিতে যোৱা 1 জুলাইত শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিছিল কিদৰে ঘোষণা কৰিব ফলাফল। বন্ধুসকল, তাৰ পিছৰ খবৰটি হৈছে 10 জন অখিল গগৈ, 10 জন গৌৰৱ গগৈ আৰু 10 জন ৰিপুণ বৰাই মোক হৰুৱাব নোৱাৰে। এই মন্তব্য সদ্য পদত্যাগী কংগ্ৰেছী নেতা তথা বিজেপি প্ৰাক্তন বিধায়ক ৰূপজ্যোতি কৰ্মীৰ। 10 জন অখিল গগৈ, 10 জন গৌৰৱ গগৈ, 10 জন ৰকিবুল হুছেইন বা 10 জন ৰিপুণ বৰাই মোক হৰুৱাব নোৱাৰে। এই দাবী মৰিয়নি সমষ্টিৰ সদ্য পদত্যাগী বিধায়ক ৰূপজ্যোতি কৰ্মীৰ। কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰা ৰূপজ্যোতি কৰ্মীক উপ নিৰ্বাচনত জিকিবলৈ দিয়া নহ'ব বুলি অখিল গগৈৰ হুংকাৰৰ বিপৰীতে নিজৰ বিজয় নিশ্চিত বুলি দাবী কৰে ৰূপজ্যোতি কৰ্মীয়ে। সমষ্টিৰ ৰাজ্যৰ গৰিষ্ঠ সংখ্যকে মোক ভোট দি আহিছে, এইবাৰো দিব, সেইবাবে মই ভাবিছোঁ মই জয়ী হ'ম। এনেদৰে মন্তব্য প্ৰকাশ কৰে সততে চৰ্চাত থকা প্ৰাক্তন বিধায়কগৰাকীয়ে। আনহাতে তেওঁক একাংশই দুষ্ট বুলি ভাবে যদিও তেওঁ প্ৰকৃততে মৰমীয়াল বুলি দাবী কৰে ৰূপজ্যোতি কৰ্মীয়ে। ভেদাভেদ নকৰাকৈ সদায় ৰাইজক সহায় কৰি আহিছে বুলিও প্ৰকাশ কৰে ৰূপজ্যোতি কৰ্মীয়ে। বন্ধুসকল, তাৰ পিছৰ খবৰটি হৈছে উত্তৰ পূবৰ কোভিড পৰিস্থিতিক লৈ উদ্বিগ্ন প্ৰধানমন্ত্ৰী মোদী। 8 ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে ভাৰ্চুৱেলি বৈঠক প্ৰধানমন্ত্ৰীগৰাকীৰ। উত্তৰ পূৰ্বাঞ্চলত কোভিড সংক্ৰমণৰ হাৰ যথেষ্ট বৃদ্ধি পাইছে, ইয়াক লৈ উদ্বিগ্ন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। মঙলবাৰে উত্তৰ পূৰ্বাঞ্চলৰ 8 ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে কোভিড পৰিস্থিতি প্ৰধানমন্ত্ৰী মোদীয়ে বুজ লয়। এই ভাৰ্চুৱেল বৈঠকত উপস্থিত থাকে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। মোদীয়ে উল্লেখ কৰে যে কোভিড-19 বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি আমি আৰু কঠোৰ স্থিতি গ্ৰহণ কৰিব লাগিব। তেওঁ জনসমাগমৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ আৰু এই পৰিস্থিতি মোকাবিলা কৰিবলৈ মাইক্ৰ' লেভেলত কাম কৰাৰ আহ্বান জনায়। উত্তৰ পূৰ্বাঞ্চলত প্ৰতি 5খন জিলাৰ ভিতৰত 3খন জিলাতেই যোৱা 5 জুলাইৰ পৰা কোভিড পজিটিভিটিৰ হাৰ 10%ৰ অধিক হৈছে। সেয়েহে এই পৰিস্থিতিক লৈ সচেতনতাৰে জনসাধাৰণৰ সজাগতা বৃদ্ধিৰ বাবে আহ্বান জনায় মোদীয়ে। মুখ্যমন্ত্ৰীসকলক উদ্দেশ্যি মোদীয়ে কয় যে আমাৰ সন্মুখত কোভিডৰ 3য় ঢৌৰ প্ৰত্যাহ্বান আছে। ইয়াৰ বাবে আমি ভেকচিনেশ্যন প্ৰক্ৰিয়াটোক আৰু অধিক ক্ষীপ্ৰ কৰি তুলিব লাগিব। মোদীয়ে লগতে উল্লেখ কৰে যে পাহাৰীয়া চহৰসমূহত দেখা পোৱা গৈছে যে মাস্ক পৰিধান নকৰাকৈ মানুহে ঘূৰা ফুৰা কৰি আছে। এয়া অতি উদ্বিগ্নতাৰ বিষয়। বজাৰসমূহতে তেনে পৰিৱেশ দেখাৰ কথা প্ৰধানমন্ত্ৰী মোদীয়ে উল্লেখ কৰে। বন্ধুসকল, তাৰ পিছৰ খবৰটি হৈছে গো সুৰক্ষা বিধেয়কক লৈ মুখ্যমন্ত্ৰীক কঠোৰ সমালোচনা সাংসদ গৌৰৱ গগৈৰ। গো সুৰক্ষা বিধেয়কক লৈ মুখ্যমন্ত্ৰীক সমালোচনা গৌৰৱ গগৈৰ। RSSৰ কথা মতেই গো সুৰক্ষা বিধেয়ক আনিছে মুখ্যমন্ত্ৰীয়ে। যোগী আদিত্যনাথৰ গো সুৰক্ষা আইনক আনিছে হিমন্ত বিশ্ব শৰ্মাই। নাগপুৰৰ নিৰ্দেশ মতে এই আইন আনিছে হিমন্ত বিশ্ব শৰ্মাই। অসমত কোভিডক লৈ ভেকচিনৰ অভাৱ হৈছে। এনে সময়ত গো সুৰক্ষা আইনক লৈ সৰব হৈ পৰিছে গৌৰৱ গগৈ। অসমৰ গুৰু বিহুৰ নিয়ম উত্তৰ প্ৰদেশ আৰু ভাৰতে শিকক। RSSৰ পৰা গো সুৰক্ষাৰ কথা অসমে শিকিব নালাগে। কিডনী বিক্ৰী কৰি অসমত ঘৰ চলাইছে দৰিদ্ৰ লোকে। দৰিদ্ৰ লোকৰ কথা চিন্তা কৰা নাই অসম চৰকাৰে আৰু তাৰ পৰিৱৰ্তে গুৰুৰ কথাহে চিন্তা কৰিছে অসম চৰকাৰে। অসম চৰকাৰৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰে সাংসদ গৌৰৱ গগৈয়ে। বন্ধুসকল, তাৰ পিছৰ খবৰটি হৈছে অসমৰ এখন জিলাত অনিৰ্দিষ্ট কাললৈ লকডাউন ঘোষণা কৰা হৈছে। গোলাঘাটৰ লগতে বিশ্বনাথত দিয়া হৈছে সম্পূৰ্ণ লকডাউন। আজিৰ পৰা বিশ্বনাথত অনিৰ্দিষ্টকালীন লকডাউন জাৰি কৰা হৈছে। কৰোনাৰ সংক্ৰমণ বৃদ্ধি হোৱাৰ বাবেই এই সিদ্ধান্ত লোৱা হৈছে। ইফালে গোলাঘাটত 2 দিনৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। আনহাতে বিশ্বনাথত আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ ফুট মাৰ্চ অব্যাহত আছে।
ইপিনে যোৰহাটতো পুনৰ দুদিনলৈ বৃদ্ধি কৰা হৈছে সম্পূৰ্ণ লকডাউন। এই সময়ছোৱাত সোমবাৰ আৰু মঙলবাৰৰ দৰেই বন্ধ থাকিব গেলামাল, শাক পাচলি, ফল মূলৰ বিক্ৰী। অতি প্ৰয়োজনীয় কাম নাথাকিলে ঘৰৰ বাহিৰলৈ ওলাব নোৱাৰিব কোনো লোক। জিলাখনৰ কোভিড পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিবৰ বাবে গ্ৰহণ কৰা হৈছে এই পদক্ষেপ। এই সময়ছোৱাত বিনা কাৰণত ঘৰৰ বাহিৰলৈ ওলাই নাহিবলৈ যোৰহাট আৰক্ষী আৰু প্ৰশাসনে যোৰহাটবাসী ৰাইজক পুনৰ আহ্বান জনাইছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে প্ৰতিখন দোকানৰ সন্মুখত ন' মাস্ক ন' চেলছ। এই শীৰ্ষক বেনাৰ লগোৱাৰ নিৰ্দেশ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ। কামৰূপ মহানগৰ জিলাক কৰোণামুক্ত কৰাৰ বাবে উঠি পৰি লাগিছে জিলা প্ৰশাসন। জিলাখনত কোভিডৰ গণসংক্ৰমণ যাতে নঘটে তাৰ প্ৰতি লক্ষ্য ৰাখি আজি জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত জিলাখনৰ বজাৰ সমিতিসমূহৰ বিষয়ববীয়াৰ লগত এখন জৰুৰী সভা অনুষ্ঠিত হয়। এই সভাত উপায়ুক্ত বিশ্বজিৎ পেগুৱে বজাৰ সমিতিৰ সভাপতি সম্পাদকসমূহক প্ৰতিখন দোকানৰ সন্মুখত ন' মাস্ক ন' চেলছ এই শীৰ্ষক বেনাৰ আঁৰিবলৈ নিৰ্দেশ দিয়ে। তেওঁ লগতে কয় যে প্ৰতিখন দোকানৰে কৰ্মচাৰী মাস্ক পিন্ধা আৰু দোকানৰ সন্মুখত চেনিটাইজাৰ বা চাবোনেৰে হাত ধোৱাৰ ব্যৱস্থা ৰখাটো বাধ্যতামূলক। এই নিয়ম ভংগ কৰিলে প্ৰশাসনৰ টাস্ক ফৰ্চে দোকানসমূহ পৰিদৰ্শন কৰি লাইচেন্স বাতিল কৰি দিয়া হ'ব বুলিও জিলা উপায়ুক্তগৰাকীয়ে কয়। আনহাতে পৌৰ নিগমৰ আয়ুক্ত দেৱাশীষ শৰ্মাই প্ৰতিটো অলিয়ে গলিয়ে প্ৰায় প্ৰতিখন দোকানৰ সন্মুখৰ ফুটপাথত অস্থায়ী দোকান বহুৱাটো বন্ধ কৰোৱাৰ ব্যৱস্থা কৰিবলৈ বজাৰ সমিতিক অনুৰোধ জনায়। সভাত জিলাখনৰ কেইবাখনো বজাৰ সমিতিৰ লগতে খাদ্য আৰু অসামৰিক যোগান বিভাগ, জিলা স্বাস্থ্য বিভাগ আদিৰ বিষয়ববীয়া পৌৰ নিগমৰ অতিৰিক্ত আয়ুক্ত পুলক মহন্ত, জিলা উন্নয়ন আয়ুক্ত নিবেদন দাস পাটোৱাৰীৰ লগতে অতিৰিক্ত উপায়ুক্তসকল উপস্থিত থাকে।